নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা এক ব্ৰেকিং নিউজ জ্যেষ্ঠ সাংবাদিক শিৱ কলিতাৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে সাংবাদিকগৰাকী জিএনআৰচি চিকিৎসাধীন অৱস্থাতে কলিতাৰ মৃত্যু হৈছে দৈনিক জনভূমি কাকতৰ সাংবাদিক আছিল শিৱ কলিতা সাংবাদিকগৰাকীৰ মৃত্যুত মুখ্যমন্ত্ৰীৰ গভীৰ শোক প্ৰকাশ জ্যেষ্ঠ সাংবাদিক শিৱ কলিতাৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে সাংবাদিকগৰাকীৰ জিএনআৰচি চিকিৎসাধীন হৈ আছিল আৰু চিকিৎসাধীন অৱস্থাতে কলিতাৰ মৃত্যু হৈছে দৈনিক জনভূমি কাকতৰ সাংবাদিক আছিল শিৱ কলিতা সাংবাদিকগৰাকীৰ মৃত্যুত মুখ্যমন্ত্ৰীৰ শোক প্ৰকাশ দেশত 3,43,144 জন নতুনকৈ কোভিডত আক্ৰান্ত হৈছে প্ৰতিদিনে উদ্বেগজনকভাৱে বাঢ়িছে আক্ৰান্তৰ সংখ্যা চৌবিশ ঘণ্টাত 4,000 জন লোকে কোভিডত হেৰুৱাইছে প্ৰাণ সম্প্ৰতি 37,04,893 জন আক্ৰান্ত চিকিৎসাধীন হৈ আছে দেশত 3,43,144 জন নতুনকৈ কোভিডত আক্ৰান্ত হৈছে প্ৰতিদিনে উদ্বেগজনকভাৱে আক্ৰান্তৰ সংখ্যা চৌবিশ ঘণ্টাত 4,000 জন কোভিডত প্ৰাণ হেৰুৱাইছে আৰু সম্প্ৰতি 37,04,893 জন লোক আক্ৰান্ত হৈ আছে চিকিৎসাধীন হৈ আছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কোভিড-19 নতুনকৈ কোভিডত আক্ৰান্ত হৈছে বহুতো লোক প্ৰতিদিনে উদ্বেগজনকভাৱে বাঢ়িছে আক্ৰান্তৰ সংখ্যা চৌবিশ ঘণ্টাত দেখিবলৈ পোৱা গৈছে 4,000 জন কোভিডত হেৰুৱাইছে প্ৰাণ আৰু 37,04,893 জন এতিয়াও চিকিৎসাধীন হৈ আছে